UGC এবং AICTE ৰ নুৱা আডভাইজৰীৰে কাশ্মীৰ বিচ্ছিন্নতাবাদীকু ঝটকা। পাকিস্তানৰে পাঠ পঢ়িলে মিলিব নাহি চাকৰি বুলি জাৰি হৈছি গাইডলাইন। পাকিস্তানৰে মেডিকেল সিট বিক্ৰী কৰি উপাৰ্জিত অৰ্থৰে হেউতিলা আতংকবাদৰ ব্যৱহাৰ। পাকিস্তানৰে পঢ়ুতবা কাশ্মীৰী ছাত্ৰকু নিজ এজেণ্ডা পাই ব্যৱহাৰ কৰুতিলা পাকিস্তান। ভাৰতৰ বিশ্ববিদ্যালয় অনুদান আয়োগ বা UGC এবং অল ইণ্ডিয়া কাউন্সিল অফ টেকনিকাল এডুকেশন বা AICTE পক্ষৰু গত 23 তাৰিখ দিন পাকিস্তানৰে পাঠপঢ়াকু নেই যে আডভাইজৰি জাৰি কৰা যায়ছি তাৰ সুদূৰ প্ৰসাৰী প্ৰভাৱ দেখিবাকু মিলিব। এই আডভাইজৰি ওপৰ দেখিবাকু গলে শিক্ষা সহ জড়িত হেলে এহাৰ ছোট আতংকবাদ উপৰে হেবাকু যাওছি। ভাৰতৰে বিশেষ ভাৱে জম্মু কাশ্মীৰৰে আতংকবাদ উপৰে প্ৰহাৰ কৰিবাকু এই আডভাইজৰি কাম কৰিব। প্ৰথমে দেখিবা যে UGC ও AICTE পক্ষৰু গত 23 তাৰিখ দিন যে আডভাইজৰি জাৰি কৰা যায়ছি সেথিৰে কোন লেখা যায়ছি। এই আডভাইজৰিৰে ভাৰতীয় ছাত্ৰমানকু পাকিস্তানৰ কোনোসি কলেজ বা বিশ্ববিদ্যালয়ৰে এডমিশন ন নেবাকু পৰামৰ্শ দিয়া যায়ছি। এথিৰে কোৱা যায়ছি যে পাকিস্তানৰে পঢ়ি হাসল কৰা যায়তিবা কোনোসি ডিগ্ৰী ভাৰতৰে চাকৰি পাই কিম্বা হায়ৰ এডুকেশন পাই মান্য হ'ব নাহি। এই নিয়ম সমস্ত ভাৰতীয় নাগৰিক ও বিদেশৰে ৰহুতবা ভাৰতীয়মানক পাই লাগু হ'ব। ভাৰতৰ নাগৰিকতা হাসল কৰিতিবা প্ৰবাসী ও সেমানকৰ পিলামানকু কিছি শর্ত সহিত এই নিয়মৰে ৰিহাতি দিয়া যায়ছি। যেও প্ৰবাসীমানে কিম্বা তাঁকৰ পিলামানে পাকিস্তানৰে উচ্চ শিক্ষা প্ৰাপ্ত কৰিছন্তি ও যেওমানকু ভাৰতৰে নাগৰিকতা দিয়া যায়ছি সেমানে গৃহ মন্ত্ৰণালয়ৰ সুৰক্ষা মঞ্জুৰি পৰে ভাৰতৰে চাকৰি খুজি পাৰিবে। UGC ও AICTE ৰ এই আডভাইজৰিৰ সারা দেশ উপৰে কিছু বিশেষ প্ৰভাৱ পৰিবাৰ সম্ভাৱনা নাহি। কেৱল কাশ্মীৰৰ ছাত্ৰ-ছাত্ৰীমানক উপৰে ইয়াৰ প্ৰভাৱ পৰিব কাৰণ পাকিস্তানৰে পঢ়িবাকু যাওঁতবা ছাত্ৰমানক মধ্যৰে অধিকাংশ কাশ্মীৰৰ। বাস্তৱৰে দেখিবাকু গলে পাকিস্তান সেঠাকাৰ ইঞ্জিনিয়ৰিং ও মেডিকাল কলেজমানকৰে কিছু সিট সংৰক্ষিত ৰখিথায় ও এই সিটগুড়িক ভৰ্তি কৰিবাৰ দায়িত্ব কাশ্মীৰৰে কাৰ্যৰত বিচ্ছিন্নতাবাদী হুৰিয়ত কনফাৰেন্স ও অন্য আতংকবাদী সংগঠনৰ নেতামানক দিয়া যায়। এই বিচ্ছিন্নতাবাদী হুৰিয়ত ও অন্য সংগঠনৰ নেতামানে এই সিটগুড়িক কাশ্মীৰৰ ছাত্ৰমানক বিপুল অৰ্থৰে বিক্ৰী কৰিথান্তি। এমানে যেও ছাত্ৰমানক পঠান্তি পাকিস্তান সেমানক মেডিকাল ও ইঞ্জিনিয়ৰিং কলেজৰে এডমিশন দেইথায়। এই পিলামানকৰ যোগ্যতা থাউ বা নথাউ পাকিস্তান সেমানক এডমিশন দেইথায়। এই পিলামানকৰ পৰিবাৰঠাৰু মিলুথবা অৰ্থক কাশ্মীৰ উপত্যকাৰে অশান্তি সৃষ্টি পাই ব্যৱহাৰ কৰা যায়থায়। 2021 মসিহা ডিসেম্বর মাসরে জম্মু কাশ্মীরর পুলিশ পাকিস্তানে এডমিশন পাই বিচ্ছিন্নতাবাদীমানক দ্বারা চলা যাওতবা রাকেটর খুলাসা করিথিলা। মেডিকাল সিটকু বিক্রি করিবা পরে মিলিথিবা অর্থর ব্যবহার কাশ্মীরকু অশান্ত পাই ব্যবহার করা যাওতবা নেই মধ্য সেতেবেলে প্রমাণ মিলিথিলা। কেবল সেতিকি নুহে কাশ্মীরর যেউ ছাত্রমানে পাকিস্তানে যাই পড়িথান্তি সেমানক মনরে পাকিস্তান ভারত বিরোধী মানসিকতা তৈরি করিথায় ও সেমানকু ভারত বিরোধী করাইথায়। পাকিস্তানৰ পঢ়ি ফেৰিথিবা পিলামানে শেষৰে ভাৰত বিৰোধী হৈ যায়থান্তি ও আতংকবাদক সমৰ্থন কৰিথান্তি। তেণু UGC ও AICTE ৰ এই আডভাইজৰী শিক্ষা সহ জড়িত হৈতিলে সুদ্ধা এহা পাকিস্তানৰ ভাৰত বিৰোধী ষড়যন্ত্ৰ ও আতংকবাদক ঝটকা দেবা পাই উদ্দিষ্ট বুলি জনা যায়ছি। ডক্টৰ সমন্বয় নন্দৰ ইনপুট সহ ব্যুৰো ৰিপৰ্ট, অৰ্গাস নিউজ।